নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 17 আগষ্টৰ এডিটোৰিয়েল এনালাইসিস পুৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাক ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ৰ ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে আসামছ ফ্লাড ইঞ্জিনিয়াৰিং এণ্ড এ সলিউশন এতিয়া এই আৰ্টিকেলটোত অথৰ গৰাকী আৰ্গিউ কৰিছে যে অসমৰ যি ফ্লাডছ হয় সিম্পলি ইয়াক নেচাৰেল ডিজাস্টাৰ হিচাপে কনসিডাৰ কৰিব নালাগে বুলি কৈছে নেচাৰেল ডিজাস্টাৰ বুলি মানি থৈ দিলে দিব অনলি নালাগে বুলি কৈছে ইয়াক প্ৰিভেন্ট কৰিব পাৰি বুলি কৈছে প্ৰিভেন্ট কৰিব পাৰি বিশেষকৈ যিমান ক্ষতিগ্ৰস্ত হয় হেতুক এটলিষ্ট কমাব পাৰি ব্ৰহ্মপুত্ৰ আৰু ব্ৰহ্মপুত্ৰৰ যি ট্ৰিবিউটাৰিজ আছে উপনৈসমূহে নেচাৰেলি ওভাৰফ্লো হৈ যায় যেতিয়া হেভি ৰেইনফল হয় মনসুন সিজনত আৰু মনসুন পিৰিয়ডত কিন্তু ড্যামেজ যি ড্যামেজ হয় ইয়াক কি কৰিব পাৰি ৰিডিউস কৰিব পাৰি আৰু এই ড্যামেজটো ৰিডিউস কেনেকৈ কৰিব পাৰি বুলি কৈছে বেটাৰ প্লেনিঙৰ দ্বাৰা ঠিক তেনেদৰে মডাৰ্ন ইঞ্জিনিয়াৰিঙৰ দ্বাৰা প্ৰপাৰ ল্যান্ড ইউজ মেনেজমেন্টৰ দ্বাৰা আৰু নেচাৰেল ড্ৰেনেজ সিস্টেমক যদি প্ৰটেক্ট কৰা যায় তেতিয়াও কি কৰিব পৰা যায় ড্যামেজটো যদিও আমাৰ ফ্লাডছ প্ৰতি বছৰে হয় ইয়াক ড্যামেজ কমাবৰ কাৰণে চেষ্টা কৰিব লাগে সিম্পলি অকল নেচাৰেল ডিজাস্টাৰ বুলি আমি মানি ল'ব নালাগে বুলি কৈছে অথৰগৰাকী ইয়াতে কৈছে যে অসমে এতিয়া মুভ কৰিব লাগিব ৰিপেয়াৰ কৰা ফ্লাড ড্যামেজ প্ৰত্যেক বছৰে to prevent and manage flood risk in advance এই কথাষাৰ কৈছে প্ৰিভেন্ট কৰিব লাগে আৰু মেনেজ কৰিব লাগে ফ্লাড ৰিস্কক তাহে ষ্ট্ৰেটেজিটোলৈহে আমি শিফট কৰিব লাগে এতিয়া অসমে কিয়নো সাফাৰ কৰে ইমান বেয়াকে ফ্লাডছৰ পৰা সেই কথাষাৰ তেওঁ কৈছে যে ভালনাৰেবল হয় অসম বিশেষকৈ কিয়নো ব্ৰহ্মপুত্ৰ ট্ৰিবিউটাৰিজ সমূহে হিউজ এমাউণ্ট অফ ৱাটাৰ কেৰি কৰি লৈ আহে হেভি মনসুন হয় তাৰ ফলত ৰিভাৰ ওভাৰফ্লো হয় ৰিভাৰ বেংক বিলাক যি নদীৰ পাৰৰ এৰিয়া হয় নদী কাষবোৰ বিশেষকৈ কি হয় ইৰোড হয় আৰু লগতে অসম বিশেষকৈ লাৰ্জ ফ্লাড প্ৰন জিওগ্ৰাফিকেল এৰিয়া হয় ড্ৰেনেজ সিস্টেম প্ৰপাৰ নহয় পোৰ হয় আৰু লগতে যি প্লানিং ডেভেলপমেন্ট যি হৈছে তাত কোনো ধৰণৰ প্লান নাই আনপ্ল্যান্ড ৱেট হৈছে বুলি কৈছে গতিকে ইয়াৰ ফলতে অসমে বিশেষকৈ ফ্লাডছৰ কাৰণে বহুত বেছি ভালনাৰেবল হয় আৰু ফ্লাডছ কেতিয়া কৈছে যে ফ্লাডছ ডিজাস্টাৰলৈ পৰিণত হয় যেতিয়া নেচাৰেল ফৰ্চেছ যেনেকৈ ব্ৰহ্মপুত্ৰ বা আমাৰ যি জিওগ্ৰাফিকেল ৰিজন হয় অসমৰ হেতু নেচাৰেল এই এসপেক্ট কিটা আছে লগতে ইয়াৰ লগত উইক ইনফ্ৰাষ্ট্ৰাকচাৰ যেতিয়া হ'ব পোৰ প্লানিং যেতিয়া হ'ব ভালনাৰেবল সেটেলমেন্ট যেতিয়া হ'ব তেতিয়া ই ডিজাস্টাৰলৈ পৰিণত হয় এতিয়া অকল মথাউৰি বনোৱাটোৱে সলিউশন নহয় যিহেতু অসমে বিশেষকৈ হেভিলি ডিপেন্ড হৈ আছে মথাউৰি বনোৱাত ভিলেজ প্ৰটেক্ট কৰা টাউনছ ইম্পৰ্টেন্ট ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰটেক্ট কৰা কিন্তু মথাউৰিবিলাকে সময়ৰ লগত ক্ৰেকছ হয় ব্ৰিজ হয় সিপেজ হয় ইৰোশন হয় উইক হৈ যায় পোৰ মেইনটেনেন্সৰ ফলত গতিকে ওয়াটাৰ লেভেলছ এক্সট্ৰিমলি হাই যেতিয়া হয় ই ফেল হয় তাক ৰখাবৰ কাৰণে বাধা প্ৰদান কৰিবৰ কাৰণে গতিকে গভৰ্ণমেণ্টে অকল এম্বেংকমেন্ট ৰিপেয়াৰ বা মথাউৰি ৰিপেয়াৰ কৰাতে প্ৰতি বছৰে গুৰুত্ব দিব নালাগে মাথাউৰিটোক মনিটৰ কৰি থাকিব লাগে ৰেগুলাৰলি
অকল ৰিপেয়াৰ কৰি এৰিলে নহ'ব মনিটৰ কৰিব লাগে আৰু মনিটৰ কৰিবৰ কাৰণে মডাৰ্ণ টেকন'লজি ইউজ কৰিব লাগে বুলি কৈছে অথৰগৰাকীয়ে ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ হেল্থ ৰেকৰ্ডক অথৰগৰাকীয়ে ৰেকমেণ্ড কৰিছে ক্ৰিয়েট কৰিবৰ কাৰণে ইম্পৰ্টেণ্ট এমবেংকমেণ্টৰ কাৰণে সেই ডিজিটেল যি ষ্ট্ৰাকচাৰেল হেল্থ ৰেকৰ্ড হ'ব তাত বিশেষকৈ ইনফৰ্মেশ্যন থাকিব লাগে কিহৰ ওপৰত অথৰগৰাকীয়ে কৈছে যে তাতে এজ কিমান বছৰ হৈছে মথাউৰিটো বনোৱা ডিজাইন কেনেকুৱা সইল বা জিঅ'লজিকেল কণ্ডিশ্যন কেনেকুৱা ড্ৰেইনেজ ষ্ট্ৰাকচাৰ ভালনাৰেবল ছেকশ্যন এই বস্তুবিলাক তাত ইনফৰ্মেশ্যন ৰাখিব লাগে বুলি কৈছে যেনেকৈ ছেটেলাইট ইমেজৰী ব্যৱহাৰ কৰিব লাগে লিডাৰ লগতে ড্ৰোনছ আৰু গ্ৰাউণ্ড সেন্সৰে ব্যৱহাৰ কৰিব লাগে যাৰ ফলত ইৰোজনটো ডিটেক্ট কৰিব পাৰি ভালকৈ বা ডিফৰ্মেশ্যন যদি হৈছে বা যিকোনো ধৰণৰ ফেইলিয়াৰ যদি হৈছে তাক যাতে ডিটেক্ট কৰিব পাৰি তাৰ কথা কৈছে এতিয়া কৈছে যে আমি ব্ৰহ্মপুত্ৰৰ যি বিহেভিয়াৰ হয় সেই বিহেভিয়াৰটোক কি কৰিব লাগে বুজিব চেষ্টা কৰিব লাগে যিহেতু ডাইনেমিক আৰু ছেডিমেণ্ট ৰিচ ৰিভাৰ হয় ব্ৰহ্মপুত্ৰখন ছেডিমেণ্ট ৰিচ ৰিভাৰ হয় এতিয়া ব্ৰহ্মপুত্ৰক কমপ্লিটলি আমি যে কণ্ট্ৰল কৰিব পাৰিম বা কণ্ট্ৰল কৰাটো সম্ভৱো নহয় কেতিয়াও কণ্ট্ৰল কৰিবও নোৱাৰি ইয়াক যদি কণ্ট্ৰল কৰিব যায় ইভেন বিভিন্ন ধৰণৰ বেলেগ প্ৰব্লেম ফেচ কৰিব লাগিব গতিকে ইয়াতে ৰেকমেণ্ড কৰিছে আৰ্টিকলটোত ৰিভাৰ মৰ্ফলজি ষ্টাডিজৰ কথা কৈছে যাতে ইঞ্জিনিয়াৰসকলে বুজি পায় কি ধৰণে ৰিভাৰখন চেঞ্জ হৈছে যিকোনো ধৰণৰ যদি কৰিব বিচাৰে প্ৰটেক্টিভ ষ্ট্ৰাকচাৰ এটা সেই ষ্ট্ৰাকচাৰটো কনষ্ট্ৰাক্ট কৰাৰ আগতে ডিচাইড কৰিব লাগে ক'ত কনষ্ট্ৰাক্ট কৰিব বা কেনেকুৱা ধৰণে ৰিভাৰটো চেঞ্জ হৈছে আৰু এটা কথা তেওঁ কৈছে যে নেচাৰ ফ্ৰেণ্ডলি ইঞ্জিনিয়াৰিং ব্যৱহাৰ কৰিব লাগে নেচাৰ বেছ সলিউশ্যন হ'ব লাগে কমপ্লিট কনক্ৰিট ষ্ট্ৰাকচাৰ প্ৰত্যেকটো জেগাতে ব্যৱহাৰ কৰাতকৈ আইডিয়াটো ইয়াতে মেইনলি হৈছে যে প্ৰটেক্ট কৰিব লাগে ইম্পৰ্টেণ্ট এৰিয়াছ একেটা সময়তে এলাউ কৰিব লাগে ৰিভাৰছখনক নেচাৰেলি যাতে ফ্ল' কৰি থাকিব পাৰে যিমান পচিবল হয় সিমান নাই আমি কি কৰিব লাগে নেচাৰ ফ্ৰেণ্ডলি ইঞ্জিনিয়াৰিঙো ব্যৱহাৰ কৰিব লাগে বুলি কৈছে এতিয়া বেটাৰ ফ্লাড প্লেন মেনেজমেণ্টটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আটাইতকৈ ডাঙৰ প্ৰব্লেমটো কি হৈছে কনষ্ট্ৰাকশ্যন কৰা ফ্লাড প্ৰন এৰিয়াত য'ত বেছিকৈ পানী হয় তেনেকুৱা এৰিয়াত বানপানী হোৱা যায় এৰিয়াত কনষ্ট্ৰাকশ্যন কৰাটো এতিয়া যদি হস্পিটেলেই হওক স্কুলছ ৱেৰহাউচ বা হাউচেছ ইম্পৰ্টেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ হয় কিন্তু ৰেণ্ডমলি যদি আমি ইয়াক বিল কৰোঁ হাই ৰিস্ক ফ্লাড জ'নত তেতিয়া সেইটো প্ৰব্লেম হয় গতিকে ক্ৰিটিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ বনোৱাৰ সময়ত ভালনাৰেবল যি এৰিয়াছ হয় তাত ডিজাইন এনেকুৱা ধৰণে কৰিব লাগে যাতে ফ্লাড কণ্ট্ৰল যদি ফ্লাড হয় তেতিয়া সেই কণ্ডিশ্যনৰ লগত কি কৰিব পাৰে শ্বুট কৰিব পাৰে বা তেতিয়া সেই সময়কণত যাতে ফ্লাডে ইয়াক কি কৰিব নোৱাৰে ডেষ্ট্ৰয় কৰিব নোৱাৰে এনেকুৱা ধৰণে বনাব লাগে বুলি কৈছে আৰু অসমৰ যি চিটিজ হয় তাতো ইভেন বেটাৰ ড্ৰেনেজৰ প্ৰয়োজন আছে ফ্লাড এতিয়া ৰুৰেল প্ৰব্লেম নহয় অকণমান বৰষুণ দিলে আমি দেখোঁ আৰ্বান এৰিয়াটো কি হোৱা যায় ৱাটাৰ লগ হোৱা দেখা যায় যেনেকৈ গুৱাহাটীৰ কথা ইয়াতে মেনশ্যন কৰিছে ৰেপিড কনষ্ট্ৰাকশ্যনৰ ফলত কনক্ৰিট ছাৰ্ফেচৰ ফলত এতিয়া চিটুৱেশ্যনটো অকল বিগাৰ ড্ৰেইনেজ বনোৱাটো নহয় চিটিজবিলাকৰ কাৰণে এতিয়া কানেক্ট কৰিব লাগিব ষ্টৰ্ম ৱাটাৰ নেটৱৰ্ক ৰিষ্ট'ৰ কৰিব লাগিব ৱেটলেণ্ড ৰিটেনশ্যন কৰিব লাগিব পণ্ডছ পাৰ্মিয়েবল ছাৰ্ফেচ দিব লাগিব সেই কথাষাৰ কৈছে আৰু ক্লাইমেট চেঞ্জে এই প্ৰব্লেমটোক কি কৰিছে আৰু বেছি ইয়াকে ৱৰ্ছ কৰি পেলাইছে ক্লাইমেট চেঞ্জে ফ্লাড প্লানিঙক ডিফিকাল্ট কৰিছে বিশেষকৈ কাৰণ ৰেইনফল পেটাৰ্ণ কেনেকুৱা হৈছে লেছ প্ৰেডিক্টেবল হৈছে আৰু এক্সট্ৰিম ৰেইনফল ইভেণ্ট এতিয়া কি হ'ব পাৰে আৰু বেছি ইণ্টেন্স হ'ব পাৰে গতিকে ইনফ্ৰাষ্ট্ৰাকচাৰক ডিজাইন কেনেকুৱা ধৰণে কৰিব লাগে এনেকুৱা ধৰণে ডিজাইন কৰিব লাগে য'ত নেকি ইউজ কৰা যায় আপডেটেড ৰেইনফল ডাটা এণ্ড ক্লাইমেট প্ৰজেকশ্যন হিষ্টৰিকেল ৰেকৰ্ডছৰ ওপৰত অনলি কি কৰিব নালাগে ৰিলাই কৰিব নালাগে লগতে টেকন'লজিয়ে ইম্প্ৰুভ কৰিব পাৰে আৰ্লি ৱাৰ্ণিং ছিষ্টেম সেই কথাষাৰ কৰিছে আৰু ব্ৰহ্মপুত্ৰক আমি কমপ্লিটলি ডিফিট কৰিব নোৱাৰোঁ গতিকে ফ্লাড কণ্ট্ৰলৰ পৰা আমি ফ্লাড ৰেজিলিয়েঞ্চলৈ শ্বিফ্ট কৰিব লাগে আগতে কি আছিল
ফ্লাড যদি হয় ডেমেজ হয় তাৰপিছতে গভৰ্ণমেণ্টে ৰিপেয়াৰ কৰে এতিয়া কিন্তু আমি মনিটৰ কৰি থাকিব লাগে ইনফ্ৰাষ্ট্ৰাকচাৰবোৰ ড্ৰেইনেজ চিষ্টেম ইম্প্ৰুভ কৰিব লাগে নতুন এপ্ৰ'চ তাৰমানে ফ্লাড হোৱাৰ আগতে আমি প্ৰত্যেকটো প্ৰটেকশ্যন ল'ব লাগে বুলি আল্টিমেটলি অথৰগৰাকীয়ে এটা উল্লেখ কৰিছে এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমাৰ কি টাৰ্মছ আৰু তাৰ কনচেপ্ট দিয়া থাকে কিন্তু সময়ৰ অভাৱৰ বলত আমি এই কনচেপ্টবোৰ অনলাইন যোগে কৈ যাব নোৱাৰোঁ এতিয়া এই সকলোবোৰ কনচেপ্ট আমাৰ কভাৰ কৰা হয় ক্লাছৰুমত ইয়াতে যেনেকৈ হিষ্টৰিকেল ইভালুৱেশ্যন যদি ইছ্যুটো চাওঁ প্ৰি কলনিয়েল লেণ্ডস্কেপ বেলেঞ্চত প্ৰায়ৰ 1830 আগতে কি আছিল এলুভিয়েল ফ্লাড প্লেন যি হয় ফাংচন আছিল এজ সেল্ফ ৰেগুলেশ্যন ইক'চিষ্টেম হিচাপে ইণ্ডিজিনাছ ছ'চাইটিয়ে প্ৰেক্টিছ কৰিছিল ফ্লাড এডাপ্টেড লাইভলিহুড ইউজিং ছিজনেল ইনাণ্ডেশ্যন ফৰ ছইল ৰিজুভিনেশ্যন ঠিক তেনেকুৱা ধৰণে কলনিয়েল ৰিচৰ্চ এক্সট্ৰেকশ্যন আহিল ব্ৰিটিছ কলনিয়েল এক্সপানশ্যন হ'ল কমডিফাইড দ্য ভেলী ডেন্স ফুটহিল ফৰেষ্ট ৱেৰ ক্লিয়াৰ ফেল ফৰ কমাৰ্চিয়েল টি প্লান্টেশ্যনৰ কাৰণে কি হ'ল ফৰেষ্ট ক্লিয়াৰ কৰা হ'ল কোল ৰিজাৰ্ভ মাইন কৰা হ'ল ইনফ্ৰাষ্ট্ৰাকচাৰ বিল্ড কৰা হ'ল এক্ৰছ নেচাৰেল ড্ৰেইনেজ লাইন আৰু লাহেকৈ ইয়াৰ ফলত কি হ'ব ধৰিলে ফ্ৰেগমেণ্টেশ্যন হ'ল ৱাটাৰ ছেফটি বাফাৰ হ'ল পষ্ট ইণ্ডিপেণ্ডেঞ্চ ইঞ্জিনিয়াৰিং ড্ৰাইভ মডাৰ্ণ ইক'লজিকেল ব্ৰেকডাউন দেখা পোৱা গৈছে ৰেপিড হিল ট্ৰেক ইনফ্ৰাষ্ট্ৰাকচাৰ এক্সপানশ্যন হৈছে ইলিগেল ৰিভাৰবেডত কি হৈছে কুৱেৰিং হ'ব ধৰিছে আনচাইণ্টিফিক আনপ্লান মাইনিং হ'ব ধৰিছে শ্বিফটিং মনচুন ডাইনেমিক্স হেভ অভাৰহেল্ম এজিং ষ্ট্ৰাকচাৰেল ডিফেন্স টাৰ্ণিং ৰেগুলাৰ ছিজনেল ফ্লাডছ ইনটু ডেষ্ট্ৰাকটিভ হিউমেনিটেৰিয়ান ইমাৰ্জেঞ্চিছ এইটো বৰ্তমান আমি ৰিচেণ্ট এক্সাম্পল দেখিলোঁ শিৱসাগৰ ডিষ্ট্ৰিক্টত এতিয়া লজিকেল আৰু ফিলচফিকেল বেছ প্ৰত্যেকটো আৰ্টিকেলতে আমাৰ মেনশ্যন কৰি থোৱা থাকে যে অথৰগৰাকীয়ে কেনেকুৱা ধৰণৰ লজিক এটা বা ফিলচফি এটা ইয়াৰ লগত এলাইন কৰাইছে যেনেকৈ আমি যদি ইয়াৰে এতিয়া চাওঁ কাৰেণ্ট ফ্লাড ক্ৰাইচিছত হাইলাইট হৈ আছে ফাণ্ডামেণ্টেল টেনশ্যন কিহৰ মাজত ইক'লজিকেল ৰিয়েলিটিৰ মাজত আৰু লগতে ইয়াৰ লগত কি মডাৰ্ণ ডেভেলপমেণ্ট মডেলছৰ মাজত ইয়াতে যদি আমি চাওঁ টেকন'চেণ্ট্ৰিক ৰিডাকশ্যনিজম ভাৰ্চেছ ডিপ ইক'লজি প্ৰিভেইলিং যি মেনেজমেণ্ট ষ্ট্ৰেটেজি আছে সেইটো ট্ৰিট কৰে ৰিভাৰ্ছক ষ্টেটিক হাইড্ৰলিক পাইপছ হিচাপে ডেট কেন বি ছাবডিউড থ্ৰু কনক্ৰিট এণ্ড আৰ্থৱৰ্কছ ইন কণ্ট্ৰাষ্ট ইক'লজিকেল এপ্ৰ'চটোত ৰিকগনাইজ কৰে ৰিভাৰ বেচিন এজ নন লিনিয়াৰ ছেল্ফ অৰ্গেনাইজিং ছিষ্টেম ডেট ৰিকুৱায়াৰ ৰুম ফৰ নেচাৰেল ফ্ল' এণ্ড ছেডিমেণ্ট ডিপ'জিশ্যন ঠিক তেনেকুৱা ধৰণে ইণ্টাৰ জেনেৰেশ্যনেল ইক'লজিকেল Decades of treating natural buffers as extractive commodities have created ecological deficit. এতিয়া প্ৰেজেণ্ট জেনেৰেশ্যনে গতিকে কি কৰিছে ছেভিয়াৰ ডিজাষ্টাৰ ৰিস্ক এটা ফেচ কৰিব লগা হৈছে মাল্টি ডাইমেনশ্যনেল এনালাইচিছত প্ৰত্যেকটো ডাইমেনশ্যন মেনশ্যন কৰা থাকে ছ'চিয়েলত কি প্ৰভাৱ পৰিব পলিটিত কি প্ৰভাৱ পৰিব পলিটিকেল লিগেলত কি প্ৰভাৱ পৰিব সেইবোৰ আমাৰ মেনশ্যন কৰি থোৱা থাকে আৰু ক্লাছৰুমত ভালকৈ কি কৰা যায় কভাৰ কৰা যায় যেনেকৈ আমি যদি এইটোত এক্সাম্পল হিচাপে চাওঁ ইকনমিকত কি হ'ব পাৰে ফ্লাডছে কি কৰে কেপিটেল ডিষ্ট্ৰাকশ্যন কৰে ষ্টেণ্ডিং ক্ৰপছ লাইভলিহুড এই সকলোবিলাক ডেষ্ট্ৰয় কৰি দিয়ে ষ্টেটৰ বাজেটটোত আমি কি কৰিবলগীয়া হয় ৰিলিফৰ কাৰণে আমি পইচা স্পেণ্ড কৰিবলগীয়া হয় এডহক ৰিহেবিলিটেশ্যনৰ কাৰণে ড্ৰেইন হয় ফাণ্ডছটো আদাৰৱাইজ আমাৰ লং টাৰ্ম ডেভেলপমেণ্টত আমি ইউজ কৰিব পাৰিলোহেঁতেন গতিকে এতিয়া কি হয় ইকনমিত ইয়াৰ নেগেটিভ ইম্পেক্ট পৰে NCERT লিংকেজেছ মেনশ্যন কৰা আছে UPSC চিলেবাছ GS পেপাৰ 1 GS পেপাৰ 2 লগতে ইয়াৰ GS পেপাৰ 3 ডিজাষ্টাৰ মেনেজমেণ্ট বিশেষকৈ ইয়াৰ লগত জড়িত হৈ আছে ৱে ফৰৱাৰ্ড আৰু PYQ এবাৰ হৈছে আমাৰ নেক্সট আৰ্টিকেলটোলৈ নেক্সট আৰ্টিকেলটো হৈছে ইণ্ডিয়া সুইট ৰিভলিউশ্যন ডিপেণ্ডছ অন দিছ ছেফগাৰ্ড দ্য বি ছাষ্টেইনেবিলিটি ইজ কি এতিয়া ছাষ্টেইনেবিলিটি কি বুলি কৈছে কি বুলি কৈছে মৌমাখিৰ কথা ইয়াতে উল্লেখ কৰিছে এক্সপ্লেইন কৰিছে যে ইণ্ডিয়াৰ যি হানি মৌৰ যিটো ইণ্ডাষ্ট্ৰি হয় ইণ্ডিয়াৰ হানি ইণ্ডাষ্ট্ৰি কি আছে গ্ৰেট পটেনচিয়েল আছে বুলি কৈছে গ্ৰেট পটেনচিয়েল আছে বুলি কৈছে কিন্তু ইয়াৰ ফিউচাৰটো কিহৰ ওপৰত ডিপেণ্ড কৰিব প্ৰটেক্টিং বীজ আৰু লগতে বি কিপিঙক ছাষ্টেইনেবল বনাব লাগে আৰু ফিউচাৰো এই হানি ইণ্ডাষ্ট্ৰীৰ ফিউচাৰটো ইয়াৰ ওপৰতে ডিপেণ্ড কৰে এতিয়া বীজ ইম্পৰ্টেণ্ট অকল এইটো কাৰণে নহয় যে বিৰ পৰা আমি হানি প্ৰডিউচ কৰোঁ আৰু বি কিহৰ কাৰণে এছেঞ্চিয়েল হয় বিশেষকৈ ইম্পৰ্টেণ্ট হয় পলিনেশ্যনৰ কাৰণে যিহেতু এছেঞ্চিয়েল পলিনেটৰ হয়
হেল্প কৰে ক্ৰপবিলাকক ফুড বেছিকৈ প্ৰডিউচ কৰোৱাত ভেজিটেবলছ বেছিকৈ প্ৰডিউচ কৰোৱাত লগতে চিডছ আৰু আদাৰ ফুড এটচেট্ৰা গতিকে প্ৰটেক্টিং বীজটো এতিয়া ডাইৰেক্টলি কিহৰ লগত কানেক্ট হৈ আছে ইণ্ডিয়াৰ ফুড ছিকিউৰিটিৰ লগত ফাৰ্মাৰ্ছ ইনকাম আৰু এগ্ৰিকালচাৰেল প্ৰডাক্টিভিটিৰ লগত এতিয়া বি কিয় ইম্পৰ্টেণ্ট হয় আৰ্টিকলটোৰ মতে বিয়ে কণ্ট্ৰিবিউট কৰে অলম'ষ্ট 1/3 অফ গ্ল'বেল ফুড প্ৰডাকশ্যন কিহৰ দ্বাৰা পলিনেশ্যনৰ দ্বাৰা 1/3 গ্ল'বেল ফুড প্ৰডাকশ্যন পলিনেশ্যনৰ দ্বাৰা বিয়ে কণ্ট্ৰিবিউট কৰে এতিয়া পলিনেশ্যনে হেল্প কৰে ক্ৰপছক গ্ৰ' কৰিবৰ কাৰণে ভালকৈ গতিকে হেল্ডি বীজ যদি থাকে পলিনেশ্যনো ভাল হয় আৰু ক্ৰপ ইল্ডো ভাল হয় আৰু ফাৰ্মাৰ্ছৰ ইনকাম তাৰ ফলত ভাল হয় আৰু ফুড ছিকিউৰিটি বহুত বেছি ভাল হয় গতিকে বীজ বহুত বেছি ইম্পৰ্টেণ্ট হয় এতিয়া ইম্পৰ্টেণ্ট হানি প্ৰডিউচাৰ হয় ইণ্ডিয়াই ছিগনিফিকেণ্ট প্ৰগ্ৰেছ কৰিছে হানি প্ৰডাকশ্যনত আৰ্টিকলটো কৈছে যে ইণ্ডিয়াৰ হানি প্ৰডাকশ্যন ডাবল হৈ গৈছে লাষ্ট ডিকেডছত আগতে যিমান আছিল তাতকৈ বহুত বেছি বাঢ়ি গৈছে লাষ্ট আমি 1,50,000 টনছ বুলি কৈছে 2025-26 চনত ইণ্ডিয়া এতিয়া কি হয় ছেকেণ্ড লাৰ্জেষ্ট হানি প্ৰডিউচাৰ হয় এছিয়াৰ ইণ্ডিয়া ছেকেণ্ড লাৰ্জেষ্ট হানি প্ৰডিউচাৰ ইম্পৰ্টেণ্ট হানি এক্সপৰ্টিং কাণ্ট্ৰিও হয় আমি হানি এক্সপৰ্টো কৰোঁ গ্ল'বেলি মেজৰ ছাপ্লায়াৰ হয় হানি ইণ্টাৰনেশ্যনেল মাৰ্কেটত এইটো কি দেখায় বি কিপিং এতিয়া কি হৈছে ইম্পৰ্টেণ্ট চ'ৰ্চ হৈ পৰিছে ৰুৰেল এমপ্লয়মেণ্ট আৰু এডিশ্যনেল ইনকাম বাঢ়িব ধৰিছে কাৰ ফাৰ্মাৰ্ছসকলৰ এই প্ৰব্লেমটো হৈছে ইণ্ডিয়া বহুত বেছি ডিপেণ্ড কৰি আছে ফিউ এক্সপৰ্ট মাৰ্কেটৰ ওপৰত বিশেষকৈ ইউএছএৰ ওপৰত বহুত বেছি কি হৈ আছে ডিপেণ্ড কৰি আছে হাইলি কনচেনট্ৰেট হৈ আছে গতিকে ইউএছএ এতিয়া ইয়াতে কি কৈছে যে ইণ্ডিয়াই ডাইভাৰ্চিফাই কৰাৰ প্ৰয়োজন আছে এক্সপৰ্ট মাৰ্কেটখন যিহেতু এখন কাণ্ট্ৰিৰ ওপৰত যেতিয়া ডিপেণ্ড হৈ যায় ছাপ'জ কাইলৈ ইউএছএ তাৰিফ বঢ়াই দিলে এই তাৰিফ বঢ়োৱাৰ লগে লগে খেতিয়কসকলৰ হওক বি কিপাৰ্ছ যোনেই হওক বা ৰুৰেল ইনকামত হওক সকলোতে কি কৰিব প্ৰভাৱ পৰিব গতিকে ইণ্ডিয়াই কি কৰিব লাগে ডাইভাৰ্চিফাই কৰিব লাগে নতুন মাৰ্কেট বিচাৰিব লাগে যেনেকৈ ইউৰোপিয়ান ইউনিয়ন হৈ গ'ল জাপান হৈ গ'ল ইষ্ট এছিয়ান মাৰ্কেট হৈ গ'ল আদাৰ প্ৰিমিয়াম মাৰ্কেটছত কি কৰিব লাগে আমি এক্সপ্ল'ৰ কৰিব লাগে আৰু ইণ্ডিয়াই লগতে ফ'কাছ কৰিব লাগে প্ৰডিউচ কৰাটো স্পেচিয়েল ভেৰাইটিজ অফ হানি বুলি কৈছে ডিফাৰেণ্ট ফ্লাৱাৰ্ছৰ পৰা বা ৰিজনছৰ পৰা যেনেকৈ ইয়াতে দিছে যে সুন্দৰবন হৈ গ'ল ৰামবান হৈ গ'ল আদাৰ ইউনিক ফ্ল'ৰেল ৰিজন হৈ গ'ল এনেকুৱা ধৰণৰ ভেৰাইটিজবিলাকক আচলতে ইণ্ডিয়াই প্ৰিমিয়াম প্ৰডাক্টছ হিচাপে বেচিব লাগে হায়াৰ প্ৰাইচত ইণ্ডিয়াক অকল কোৱান্টিটিৰ ওপৰত গুৰুত্ব নিদিলে নহ'ব কোৱালিটিৰ ওপৰত গুৰুত্ব দিব লাগে আমি কোৱালিটি বেটাৰ কৰিব লাগিব যাতে প্ৰিমিয়াম হানি আমি প্ৰডিউচ কৰিব পাৰোঁ ইম্প্ৰুভ কৰিব লাগিব আমাৰ টেষ্টিং কোৱালিটিটো ট্ৰেচেবিলিটি হ'ব লাগিব প্ৰচেছিং পেকেজিং ব্ৰেণ্ডিং এই সকলোবিলাক ইম্প্ৰুভ কৰিব লাগিব বুলি কৈছে তেতিয়া কি হ'ব ইণ্ডিয়াৰ আৰু এই বিত আমি আগবাঢ়িব পাৰিম বি খেতিটোত ডমেষ্টিক হানি মাৰ্কেট এতিয়া ইম্পৰ্টেণ্ট হয় ইণ্ডিয়াৰ কাৰণে যিহেতু ইয়াতে এটা ডেটা কৈছে যে পাৰ পাৰ্চন হানি কনজাম্পশ্যন এতিয়াও ল' হয় অনলি 87 গ্ৰামছ পাৰ ইয়েৰ বুলি কৈছে আৰ্টিকলটোৰ মতে তাৰমানে পটেঞ্চিয়েল আছে ডমেষ্টিক কনজাম্পশ্যনত যেতিয়াই লোকসকলে হেল্থ বেনিফিটছৰ বিষয়ে তেওঁলোকে জানিব হানিৰ তেওঁলোকেও ডিমাণ্ডটো বঢ়াব বুলি কৈছে গতিকে ষ্ট্ৰংগাৰ ডমেষ্টিক মাৰ্কেটে হেল্প কৰিব ষ্টেবিলাইজ কৰিবৰ কাৰণে ফাৰ্মাৰ্ছৰ ইনকাম এটা ছাষ্টেইনেবিলিটিটো বহুত বেছি ইম্পৰ্টেণ্ট হয় ইণ্ডিয়াই হানি প্ৰডাকশ্যনটো এক্সপাণ্ড কৰিব নোৱাৰে বিগ হাৰ্ম কৰি বুলি কৈছে গতিকে ছাষ্টেইনেবিলিটি ইম্পৰ্টেণ্ট হয় এতিয়া বীজেও বিভিন্ন ধৰণৰ থ্ৰেট ফেচ কৰে এক্সেছিভ পেষ্টিচাইড ইউজ কৰা হয় ফ্লাৱাৰিং প্লাণ্ট লাহেকৈ লছ হ'ব ধৰিছে হেবিটেট ডিষ্ট্ৰাকশ্যন আছে প'ৰ বি কিপিং প্ৰেক্টিচেছ হৈ আছে এনভাইৰনমেণ্ট ডিগ্ৰেডেশ্যন হৈছে গতিকে এক্সপাণ্ডিং হানি ইণ্ডাষ্ট্ৰী কিহৰ লগত একেলগে যাব লাগিব বি কনজাৰ্ভেশ্যনৰ লগত চাইণ্টিফিক বি কিপিঙৰ প্ৰয়োজন আছে বুলি কয় বি কিপিং ছেক্টৰ যাতে চাইণ্টিফিক বি কিপিং প্ৰেক্টিছ ইউজ হয় বেটাৰ বীজ কলনিজ বনাব পাৰে যাতে বি কিপাৰ্ছসকলক ট্ৰেইনিং দিয়ে যাতে বেটাৰ প্ৰচেছিং ফেচিলিটি তেতিয়াহে কি হ'ব প্ৰডাকশ্যনৰ আমাৰ বিৰ কোৱালিটিটো বাঢ়িব আৰু ফাৰ্মাৰ্ছৰ ইনকাম বাঢ়িব আৰু গভৰ্ণমেণ্ট ইনিচিয়েটিভৰ কথা মেনশ্যন কৰিছে যেনেকৈ নেশ্যনেল
নেশ্যনেল বি কিপিং এণ্ড হানি মিছন আৰু এপেডাৰ যি এক্সপৰ্ট ছাপৰ্ট হয় তাৰ কথা এই প্ৰগ্ৰেমবিলাকে হেল্প কৰে ট্ৰেইনিঙত ইনফ্ৰাষ্ট্ৰাকচাৰত লেবৰেটৰিজ ক্ৰিয়েট কৰাত কিন্তু আৰ্টিকেলটোত আৰ্গিউ কৰিছে যে আৰু বেছি ইনভেষ্টমেণ্ট আৰু বেটাৰ ইমপ্লিমেণ্টেশ্যনৰ প্ৰয়োজন আছে বুলি কৈছে এতিয়া অকল হানি প্ৰডিউচ কৰোৱাই চিম্পল গ'ল হ'ব নালাগে বিগ ছেফগাৰ্ড কৰা আৰু ছাষ্টেইনেবল ৱেট আমি ইয়াক কি কৰা বিগ আমি বা হানি প্ৰডাকশ্যনটো বঢ়োৱাটো ইম্পৰ্টেণ্ট বুলি ইয়াতে কৈছে হিষ্টৰিকেল ইভালুৱেশ্যন প্ৰি ইণ্ডিপেণ্ডেঞ্চ এৰা ট্ৰেডিশ্যনেল ফৰেষ্ট এক্সট্ৰেকশ্যন কৰিছিল বি কিপিং হিষ্টৰিকেলি লিমিট আছিল ইণ্ডিজিনাছ হানি হাণ্টিঙত পষ্ট ইণ্ডিপেণ্ডেঞ্চ আৰু গ্ৰীণ ৰিভলিউশ্যন হ'ল খাদী আৰু ভিলেজ ইণ্ডাষ্ট্ৰিজ কমিশ্যন এষ্টাব্লিছ কৰিলে 1956ত ফৰ্মেলাইজ কৰিলে ইনষ্টিটিউচনেল ফ্ৰেমৱৰ্ক এটা বি কিপিঙৰ কাৰণে ষ্টেণ্ডাৰ্ডাইজ হ'ল গ্ল'বেল ইণ্টিগ্ৰেশ্যন হ'ল ইণ্ডিয়া হানি এণ্টাৰ্ড কৰিলে ইণ্টাৰনেশ্যনেল কমাৰ্চিয়েল চাৰ্কিটত কিন্তু ফেচ কৰিলে কোৱালিটি হাৰ্ডলছটো ঠিক তেনেকুৱা ধৰণে ছুইট ৰিভলিউশ্যন এপিকালচাৰ ৱাজ repositioned as an integral pillar of rural income diversification. Launch all national beekeeping honey mission under Ministry of Agriculture alongside digital tracking via Madhu Kranti portal etc. এটা লজিক্যাল আৰু ফিলচফিকেল বেছ আমাৰ দিয়া আছে যেনেকৈ এইটো গান্ধীয়ান স্বদেশী আৰু ডিচেণ্ট্ৰেলাইজ ৰুৰেল প্ৰডাকশ্যনৰ লগত ইয়াৰ এলাইন হৈছে যেনেকৈ এপিকালচাৰ কাৰণে কিহৰ প্ৰয়োজন মিনিমাল লেণ্ড অ'নাৰশ্বিপ মাটি বেছি নালাগে ল' কেপিটেল এক্সপেণ্ডিচাৰতে হৈ যায় আৰু লোকেলাইজ ইনপুটছ অফাৰিং এন আইডিয়েল ভেহিকল ফৰ ডিচেণ্ট্ৰেলাইজ ৰুৰেল ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন এতিয়া বি কিপিং ইণ্ডাষ্ট্ৰিটো ৰুৰেল ডিচেণ্ট্ৰেলাইজ ইণ্ডাষ্ট্ৰিয়েল আমি ভালকৈ বনাব পাৰি ৰুৰেল এৰিয়া ইট অপাৰেশ্যনেলাইজ গান্ধীয়ান ইকনমিক থট by transforming small holder from passive consumer into autonomous cottage scale bio entrepreneur এটা মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ডাইমেনশ্যন পলিটিকেল ডাইমেনশ্যন এথিকেল ডাইমেনশ্যন আমাৰ মেনশ্যন কৰা আছে লগতে NCERT লিংকেজেছ UPSC চিলেবাছ GS পেপাৰ 1 2 3 4 আৰু লগতে ইয়াৰ লগত টপিকবোৰ আমাৰ মেনশ্যন কৰি দিয়া আছে ৱে ফৰৱাৰ্ড PYQ এবাৰ আহিছোঁ আমাৰ নেক্সট আৰ্টিকেলটোলৈ আমাৰ নেক্সট আৰ্টিকেলটো হৈছে তালিবান পাকিস্তান ষ্ট্ৰাইফ গিভ ইণ্ডিয়া এ ফুটহোল্ড বিশেষকৈ এই আৰ্টিকেলটোৰ কিহৰ বিষয় ডিছকাছ কৰিছে ৰিলেশ্যনশ্বিপ যে ডিটেৰিয়ৰেট যে হৈছে ৰিলেশ্যনশ্বিপটো পাকিস্তান আৰু আফগানিস্তানৰ পাকিস্তান এণ্ড বিশেষকৈ তালিবানৰ সেই কথাষাৰ লাষ্ট 5 yearsত আমি দেখিছোঁ আৰু এই দুইটা পাকিস্তান আৰু তালিবানৰ যে ৰিলেশ্যনশ্বিপটোত অকণমান কি হৈছে ষ্ট্ৰাইভ হৈছে বা কনফ্লিক্ট হৈছে কি কৰিছে ইণ্ডিয়াক এটা অপৰচুনিটি দিছে বুলি কৈছে তালিবানৰ এতিয়ালৈকে ৰুল কৰা 5 years হ'ল 2021 চনতে তেওঁলোকে পাৱাৰত আহিছিল তাৰপিছত তালিবান ৰিজিমটো কাৰ ওচৰত আছে হাইবাতুল্লাহ আখুনজাদাৰ ওচৰত আছে আৰু তেওঁ মেইনটেইন কৰিছে এটা কণ্ট্ৰল ইকনমিক হাৰ্ডশ্বিপ বা ইণ্টাৰনেল ডিফাৰেঞ্চ থকাৰ পাছতো আৰু ব্ৰেকডাউন হৈছে পাকিস্তান তালিবানৰ ৰিলেশ্যনশ্বিপ বিটুইন পাকিস্তান আৰু তালিবান ছেভিয়াৰলি ডিটেৰিয়ৰেট হৈছে বুলি কৈছে পাকিস্তানী যি মিলিটাৰী অফিচিয়েল হয় তেওঁলোকে পাব্লিকলি একিউজ কৰিছে তালিবানক যে ইছলামিক প্ৰিন্সিপাল তেওঁলোকে ভালকৈ ফ'ল' কৰা নাই বুলি ইয়াতে এটা কথা মেনশ্যন কৰিছে যে মিছকেলকুলেশ্যন হ'ল কাৰ পাকিস্তানে প্ৰথমে ভাবিছিল যে তালিবানে এটা ভাল সম্পৰ্ক ৰক্ষা কৰিব পাকিস্তানৰ লগত তেওঁলোকে ইণ্ডিয়াৰ এগেইনষ্টত ইভেন তালিবানক ইউজ কৰিব পাৰিব আৰু যি তেহৰিক তালিবান পাকিস্তান আছে তেহৰিক তালিবান পাকিস্তান সেই গ্ৰুপটোৰ পৰা ডিষ্টেঞ্চ মেইনটেইন কৰিব বুলি কিন্তু তালিবানে মেইনটেইন কৰি আছে ইণ্ডিপেণ্ডেণ্ট ফৰেইন পলিচি বা পাপেট হৈ থকা নাই ৰিফিউজ কৰিছে TTPৰ লগত ৰিলেশ্যনটো একেবাৰে নাইকিয়া কৰাটো এতিয়া ইম্পেক্ট কি হৈছে ইণ্ডিয়াৰ ওপৰত ৰিলেশ্যনশ্বিপটো যেতিয়া ইছলামাবাদ আৰু কাবুলৰ মাজত ভাল নহয় তালিবানে এতিয়া ক্ল'জ ডিপ্ল'মেটিক ৰিলেশ্যন আৰু ইকনমিক এংগেজমেণ্ট কৰিব বিচাৰিছে ইণ্ডিয়াৰ লগত আৰু ইণ্ডিয়াক কি দিছে ষ্ট্ৰেটেজিক লিভাৰেজ দিছে ইণ্ডিয়াক ডিপ ৰুটেড ফ্ৰিকশ্যন এটা আছে যেনেকৈ ফেক্টৰ্ছ হিষ্টৰিকেল প্ৰিজুডিচেছ আছে পাঞ্জাব কাৰ
by Punjabi establishment Pathan সকললৈ harsh treatment of Pathan refugees লগতে long standing যি border dynamics আছে এইবিলাকো ৰিজন অফ কনফ্লিক্টৰ এটা মেজৰ কাৰণ এতে ইণ্ডিয়াও লাহেকে কি কৰিছে কমপ্লিটলি ইগনোৰ নকৰা হৈছে আফগানিস্তানক বা তালিবানক উল্টাতে লাহেকে এংগেজ হ'ব ধৰিছে প্ৰেক্টিকেলি কথাবোৰ প্ৰেগমেটিক ৱেট ইণ্ডিয়া ৰিলেশ্যনশ্বিপটো মেইনটেইন কৰিব বিচাৰিছে হিউমেনিটেৰিয়ান এইড দিছে ফুড মেডিকেল ছাপ্লাইজ টেকনিকেল ষ্টাফ দিছে ইণ্ডিয়া ৰিষ্টাব্লিছ কৰিছে প্ৰেজেন্স কাবুলক ই কি হেল্প কৰিছে সিকিউৰ কৰিবৰ কাৰণে এক্সেছ চেণ্ট্ৰেল এছিয়া আৰু কাউণ্টাৰ কৰিবৰ কাৰণে এণ্টি ইণ্ডিয়া মিলিটেণ্ট গ্ৰুপছক এতিয়া এই আৰ্টিকেলটোত ইমানেই আছিল এটা হিষ্টৰিকেল ইভালুৱেশ্যন আছে কলনিয়েল ফ্ৰণ্টিয়াৰ ইৰা এতিয়া ব্ৰিটিছ ইণ্ডিয়াই যুদ্ধ কৰিছিল তিনিখন এংলো আফগান ৱাৰ্ছ প্ৰিভেণ্ট কৰিবৰ কাৰণে জাৰিছ ৰাছিয়ান এক্সপানশ্যন টুৱাৰ্ডছ ছাবকণ্টিনেণ্ট গ্ৰেট গেম 1893 ডুৰান লাইন আৰ্টিফিচিয়েলিটি ডিভাইড কৰিলে পাষ্টুন ট্ৰাইব সিডিং এন্ডিউৰিং ক্ৰছ বৰ্ডাৰ ইৰিডেণ্টিজম পোষ্ট ইণ্ডিপেণ্ডেন্স এলাইনমেণ্ট আহিল ঠিক তেনেকুৱা ধৰণে আফগানিস্তান was the sole country to vote against Pakistan's admission to the United Nations in 1947 due to Durand Line dispute. Soviet invention hol, Mujahideen mobilization hol, Soviet entry hoar pisot Afghanistanot Pakistan front line stage dot ahile ground hol Western aru Gulf funded Mujahideen resistance or তাৰপিছতে লাহে লাহে কি হ'ল গৈ 2021 চনত তালিবানৰ 2.0 ৰিজিম আহিলে তালিবানৰ 1.0 ৰিজিমটো আহিছিলে ইনিচিয়েল ৰাইজ অফ তালিবান ৰিজিম বট সেভিয়াৰ ষ্ট্ৰেটেজিক কষ্ট ফৰ ইণ্ডিয়া হাইলাইট বাই 1991 ৰ হাইজেক হৈছে আমাৰ IC-814 এলংসাইড ৰাছিয়া ইৰাণ এক্টিভলি ছাপৰ্টেড এণ্টি তালিবান নৰ্দাৰ্ণ এলায়েন্স আফগান ৰিপাব্লিক এৰা আৰু তালিবান 2.0 এৰা বৰ্তমান চলি আছে লজিক্যাল আৰু ফিলছফিক্যাল বেস আমাৰ ইয়াতে মেনশন কৰা আছে ইয়াতে মাল্টি ডাইমেনশনালি যাও যদি চাও সোশিয়াল ডাইমেনশনত ফোর্স ডিপোর্টেশন যেনেকৈ ডিপোর্ট কৰিছে মিলিয়নস অফ ৰিফিউজি আফগানিস্তান ৰিফিউজি পাকিস্তানে hundreds of thousands of registered undocumented Afghan refugees from Pakistan have triggered acute socio-economic displacement তেওঁলোকৰ trigger কৰিছে সামাজিক অৰ্থনৈতিক displacement At a kinship ties across frontier remain deeply resilient, continuing to defy bureaucratic border fences. Political dimension internal power structure centered in Kandahar continue to consolidate authority, proving resistance to external coercion. ঠিক তেনেকুৱা ধৰণে international dimension mention কৰা আছে NCERT linkages UPSC syllabus GS paper 2 international relation IR GS paper 3 আৰু তাৰ টপিক বিলাক মেনশন কৰি দিয়া আছে way forward আৰু PYQ এবাৰ আহিছো আমাৰ হেকৰ আৰ্টিকেলটোলৈ আমাৰ হেকৰ আৰ্টিকেলটো শশী থাৰুৰ ডাঙৰীয়াৰ আৰ্টিকেল হয় তেওঁ লিখিছে ইণ্ডিয়াছ ডেমক্ৰেসি নিড ডিফাৰেন্ট ইলেক্টৰেল ৰিডম এই আৰ্টিকেলটোত বিশেষকৈ ওৱান ইলেকশ্যন নক ক্ৰিটিসাইজ কৰিছে ইয়াতে 18 গৰাকীয়ে ক্ৰিটিসাইজ কৰা বহুতো ৰিজন তেওঁ ইয়াতে দেখাইছে তেওঁ কৈছে যে ইণ্ডিয়াৰ যি ডেমক্ৰেসি তাৰ কাৰণে ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ যেটো কনসেপ্ট হয় হেতু বহুত বেছি কি নহয় বুলি কৈছে ডেমক্ৰেসিৰ কাৰণে ভাল নহয় বুলি তেওঁ ক্ৰিটিসাইজ কৰিছে এতিয়া ওৱান নেশ্যন ওৱান ইলেকশ্যনত কি হ'ব লোকসভা আৰু ষ্টেটৰ লেজিসলেটিভ এছেম্বলি ইলেকশ্যন একেটা সময়তে হ'ব আৰু ই কি কৰিব বিশেষকৈ ইলেকশ্যন যেতিয়া বিভিন্ন সময়ত হৈ থাকে তেতিয়া একাউন্টেবল থাকে যিকোনো ধৰণৰ পলিটিক্যাল পাৰ্টি বা লিডাৰছ সকল কিন্তু 5 বছৰৰ কাৰণে যদি কমপ্লিট সেন্টাৰটো একেটা সময়তে হয় ষ্টেটটো একেটা সময়ত হয় আৰু সাধাৰণ সিটিজেনৰ যদি কিবা নিজৰ প্ৰবলেম থাকে বা অসন্তুষ্টি ফেস কৰে তেওঁলোকৰ ওচৰত আৰু অপচন নাথাকে বুলি কৈছে ইণ্ডিয়া যেহেতু ফেডাৰেল কান্ট্ৰি হয় India is not governed by one single political authority he kothakar koise union of state hoy different state or different amar political priority thake regional identities thake economic condition belek hoy social issues belek hoy gotike author krake argue korise je all election should not follow
ওৱান কমন নেশ্যনেল টাইম টেবল যিহেতু ষ্টেটৰ ডিফাৰেণ্ট ইছ্যুজ থাকে কেতিয়াবা কিছুমান ষ্টেটৰ কি থাকে আৰু যদি একেলগে ইলেকশ্যন হয় তেতিয়া কি হয় বুলি কৈছে অথৰগৰাকীয়ে কৈছে যে যি নেশ্যনেলৰ ইণ্টাৰেষ্টেড যিবোৰ টপিক হয় সেইবিলাক টপিকে প্ৰায়ৰিটি পায় আৰু ৰিজনেল ইম্পৰ্টেঞ্চৰ যিবোৰ টপিক থাকে এখন ষ্টেটৰ সেই টপিকবিলাকে প্ৰায়ৰিটি নাপায় সেই কথাষাৰ তেওঁ মেনশ্যন কৰিছে একাউণ্টেবিলিটিটো কমাই আনে ষ্টেট গভৰ্ণমেণ্টক উইক কৰে বুলি কৈছে অথৰগৰাকীয়ে কৈছে চাইমলটেনিয়াল ইলেকশ্যনে নেশ্যনেল পলিটিক্সত কি কৰে ডমিনেট কৰে নেশ্যনেল পলিটিক্সে ষ্টেট পলিটিক্স যি ষ্টেটত ইলেকশ্যন হয় ইম্পৰ্টেণ্ট হয় চেকছ কৰা গভৰ্ণমেণ্ট নেশ্যনেল গভৰ্ণমেণ্টক যিহেতু ৰেগুলাৰলি যদি ষ্টেট ইলেকশ্যন হৈ থাকে তেতিয়া প্ৰভাইড কৰে এটা অপৰচুনিটি ভোটাৰ্ছসকলক তেওঁলোকক এক্সপ্ৰেছ কৰিবৰ কাৰণে অপিনিয়নছ গভৰ্ণমেণ্টৰ ওপৰত এতিয়া কেতিয়াবা কি হয় হেল্ডি ডেমক্ৰেচিত আমাৰ আচলতে কি হ'ব লাগে ষ্টেটত কেতিয়াবা ষ্টেটত চিটিজেনসকলে ডিফাৰেণ্ট পাৰ্টিৰ চৰকাৰ বিচাৰে আৰু চেণ্ট্ৰেলত ডিফাৰেণ্ট পাৰ্টিৰ চৰকাৰ বিচাৰে এতিয়া সেই সুবিধাকণো নাপায় বুলি ইয়াতে কৈছে গতিকে চাইমলটেনিয়াছ ইলেকশ্যনে ভইচ ৰিডিউচ কৰিব ভোটাৰ্ছসকলক সেই কথাষাৰ তেওঁ ইয়াতে উল্লেখ কৰিছে আৰ্গুমেণ্টটোত আৰু এটা কথা কৈছে যে পইচা ছেভ কৰা যে এবাৰ ইলেকশ্যন হৈ গ'লে হ'লি সেইটোৱে অকল ইনাফ নহয় যেতিয়া ইলেকশ্যন হয় ইলেকশ্যনৰ কেম্পেইন হয় তেতিয়া বিভিন্ন ধৰণৰ ডিফাৰেণ্ট টেম্পৰেৰী জবছো ক্ৰিয়েট হয় বা এমপ্লয়মেণ্ট জেনেৰেশ্যনো হয় প্ৰিণ্টিঙত ট্ৰান্সপৰ্টেশ্যনত লোকেল ছাৰ্ভিচত এডভাৰটাইজিং এটচেট্ৰাত গতিকে চিম্পলি অকল যে চাইমলটেনিয়াছ ইলেকশ্যনে পইচা ছেভ কৰিব সেইটোৰ ওপৰত চালে নহ'ব বুলি কৈছে এতিয়া আৰু এটা ক্ৰিটিচিজম আছে ডিফাৰেণ্ট টাইমত ইলেকশ্যন হৈ থাকিলে মডেল কোড অফ কণ্ডাক্টৰ কথাষাৰ যে ছেইম সময়ত যদি ওৱান নেশ্যন ওৱান ইলেকশ্যন হৈ যায় তেতিয়া কি হয় মডেল কোড অফ কণ্ডাক্ট এবাৰেই লাগিব আৰু শেষ হৈ যাব এতিয়া কৈছে যে সেই কনচেপ্টটো এক্সাজাৰেট হয় বহুত বেছিকৈ এক্সাজাৰেশ্যন কৰা হৈছে মডেল কোড অফ কণ্ডাক্ট মেইনলি কিহৰ কাৰণে অনা হয় গভৰ্ণমেণ্টে যাতে মিছ ইউজ কৰিব নোৱাৰে তেওঁলোকৰ পাৱাৰ ইলেকশ্যনৰ সময়ত সেইটো কাৰণে অনা হয় তাৰমানে এইটো নহয় যে গোটেই গভৰ্ণমেণ্টৰ ৱৰ্ক কমপ্লিটলি ষ্টপ হৈ যাব গতিকে সেইটো এক্সাজাৰেশ্যন বুলিহে তেওঁ কৈছে আৰু ওৱান নেশ্যন ওৱান ইলেকশ্যনে তেওঁ কৈছে যে হয়তো এনকাৰেজ কৰিব এক্সেচিভ চেণ্ট্ৰেলাইজেশ্যন আৰু ইণ্ডিয়াৰ ডাইভাৰ্চিটিৰ কাৰণে ডিফাৰেণ্ট পলিটিকেল ৰিফৰ্মৰ খুব প্ৰয়োজন আছে গতিকে ইয়াতে তেওঁ ইণ্ডিয়াই ট্ৰাই কৰিব নালাগে যে প্ৰত্যেকটো ইলেকশ্যন একেটা সময়তে হয় ডিফাৰেণ্ট ষ্টেটৰ ডিফাৰেণ্ট নিডছ আছে আৰু তাৰ ওপৰত বেছ কৰি ইলেকশ্যন হ'ব লাগে বুলি কৈছে যাতে ষ্টেটতো গভৰ্ণমেণ্ট খুব একাউণ্টেবল থাকে এতিয়া এই আৰ্টিকলটোৰ লগত ৰিলেটেড আমাৰ হিষ্টৰিকেল ইভালুৱেশ্যন মেনশ্যন আছে লজিক এণ্ড ফিলচফিকেল বেছ NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ড যিহেতু আমাৰ সময়ৰ অভাৱ গতিকে প্ৰত্যেকটো কনচেপ্ট আমি অনলাইন যোগে ক'ব নোৱাৰোঁ গতিকে এডমিশ্যন কৰিব AXIA IAS একাডেমীত এই সকলোবোৰ কনচেপ্ট আমাৰ ভালকৈ কভাৰ কৰা হয় আমাৰ ক্লাছৰুমত আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ